নমস্কাৰ, মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু মই মোৰ সকলোবিলাক ফটোজ আৰু ভিডিঅ'জ মোৰ ইনষ্টাগ্ৰামত আপলোড কৰোঁ। তো মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ একদম নাপাহৰিব। মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু মই পাৰ্টি মেকআপ, ব্ৰাইডেল মেকআপ, ফটোশ্বুট মেকআপ সকলো ধৰণৰ মেকআপেই কৰোঁ। যদি আপোনালোকে মোক যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিলে হ'ল। তো আজি মোৰ লুকটো হৈছে এটা ধুনীয়া ৱেডিং গেষ্ট মেকআপ লুক আৰু ইয়াত মই পিন্ধিছোঁ ধুনীয়াকৈ এটা গোল্ডেন কালাৰৰ ব্লাউজ, এখন ৰঙা ৰিহা মই ইয়াৰ লগত ষ্টাইল কৰিছোঁ আৰু জুৱেলাৰী হিচাপে মই এটা নেক পিচ পিন্ধিছোঁ আৰু এপাত মাংটিকা মই লগাইছোঁ আৰু ইয়াত মই ৰেড ৰ'জ লগাইছোঁ। তো এইখিনিয়ে আৰু বৰ বেছি পলম নকৰাকৈ আৰু বৰ বেছি কথা নোকোৱাকৈ আজিৰ এই মেকআপ লুকটো মই কেনেকৈ কৰিছোঁ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু সদায় নিচিনাকৈ মই মোৰ মুখখন ধুনীয়াকৈ ফেচ ৱাছেৰে ধুই আহিছোঁ আৰু এতিয়া মই বায়'টিকৰ মৰ্ণিং নেক্টাৰ মইশ্চাৰাইজাৰটো ধুনীয়াকৈ মাছাজ কৰি মোৰ মুখত লগাই লওঁ। মইশ্চাৰাইজাৰটো লগাই উঠি মই অলপ টাইম ৰৈ দিম যাতে মোৰ মইশ্চাৰাইজাৰটো ধুনীয়াকৈ স্কিনৰ ভিতৰত সোমাই যায়। আৰু এতিয়া ABHৰ আইব্ৰ' ফিলাৰে মই মোৰ আইব্ৰ'খিনি ধুনীয়াকৈ ফিল কৰি ল'ম। প্ৰথমতে মই পুলিৰে ধুনীয়াকৈ ব্ৰাছ কৰি ল'ম। আৰু মই মোৰ আইব্ৰ'খিনি ধুনীয়াকৈ ফিল কৰি ল'লোঁ আৰু এতিয়া মই মেবলিনৰ ফিট মি কনচিলাৰৰ সহায়ত মোৰ চকুৰ পটাখন ধুনীয়াকৈ কনচিল কৰি ল'ম। তো মই কনচিলাৰখিনি ধুনীয়াকৈ লগাই ল'লোঁ। এতিয়া মই ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। আৰু এতিয়া মই কনচিলাৰখিনি ফিট মি লুজ পাউডাৰৰ সহায়ত ধুনীয়াকৈ ফিক্স কৰি ল'ম। তো মই ধুনীয়াকৈ মোৰ কনচিলাৰখিনি ফিক্স কৰি ল'লোঁ। তো এতিয়া ব'লক আই মেকআপৰ ফালে আগবাঢ়োঁ। আই মেকআপৰ কাৰণে মই ব্যৱহাৰ কৰিম কালাৰ বৰ্ড আইশ্বেডো পেলেটখন, এইখন আৰু ইয়াৰ পৰা মই এটা ধুনীয়া পাৰ্পল কালাৰৰ শ্বেড ল'ম। মই দেখাই দিছোঁ, এইটো শ্বেড ল'ম মই প্ৰথমতে আৰু ধুনীয়াকৈ মই ইয়াত লগাই ল'ম। তো মই কালাৰটো ধুনীয়াকৈ চকুৰ পটাত লগাই ল'লোঁ আৰু এতিয়া মই কালাৰখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। তো মই পাৰ্পল কালাৰটো যিমান সম্ভৱ ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই এটা ডাৰ্ক ব্ৰাউন শ্বেড পাৰ্পল কালাৰটোৰ ওপৰত ধুনীয়াকৈ লগাই ল'ম। আৰু এতিয়া মই এইটো ব্ৰাউন কালাৰটো ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। তো মই এই দুয়োটা কালাৰ ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই অলপ আগে লগোৱা ব্ৰাউন শ্বেডটোতকৈ এটা লাইট ব্ৰাউন শ্বেড ইয়াৰ ওপৰত
লগাই ল'লোঁ এতিয়া মই মেবলিনৰ ছুপাৰ ষ্টে 24 আৱাৰ্ছ ফুল কভাৰেজ ফাউণ্ডেশ্যনটো ধুনীয়াকৈ মোৰ মুখত লগাই ল'ম আৰু এতিয়া মই মোৰ ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰি ল'ম তো মই মোৰ ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই এলেগাৰ প্ৰ' কনচিলাৰৰ সহায়ত মোৰ মুখখন ধুনীয়াকৈ কণ্ট'ৰ কৰি ল'ম আৰু মই স্পঞ্জৰ সহায়ত ধুনীয়াকৈ এইখিনি ব্লেণ্ড কৰি ল'ম এতিয়া মই ফিটমি কনচিলাৰৰ সহায়ত মোৰ মুখৰ হাই পইণ্টছখিনি ধুনীয়াকৈ হাইলাইট কৰি ল'ম আৰু এতিয়া মই ব্ৰাছৰ সহায়ত সকলোখিনি প্ৰডাক্ট ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম এতিয়া মই মেবলিনৰ এটা লিকুইড লিপষ্টিক নিউড কালাৰ মোৰ ব্লাছাৰ হিচাপে ধুনীয়াকৈ লগাই ল'ম আৰু এইখিনিও মই ধুনীয়াকৈ ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰি ল'ম আৰু এতিয়া মই মোৰ মুখখন ফিটমি লুজ পাউডাৰ সহায়ত ধুনীয়াকৈ ফিক্স কৰি ল'ম মই পাউডাৰ একদম কমকৈ উঠাইছোঁ যাতে মোৰ মুখত এক্সট্ৰাকৈ ৰৈ নাযায় যিহেতু মোৰ চকুৰ তলৰ কামখিনি কৰিব আছে সেইকাৰণে মই চকুৰ তলত অলপমান পাউডাৰ লগাই ল'ম আৰু এতিয়া মই এইটো কালাৰ মোৰ চকুৰ তলত ধুনীয়াকৈ লোৱাৰলেছ লাইনত লগাই ব্লেণ্ড কৰি ল'ম আৰু এইটো কালাৰৰ ওপৰত মই অলপমান ব্লেক আইশ্বেড'টো লৈ ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম আৰু এতিয়া মই অকল আউটাৰ কৰ্নাৰটোত অলপমান হোৱাইট কাজল লগাই ল'ম আৰু মই ইনাৰ কৰ্নাৰত অলপমান ব্লেক কাজল লগাই ল'ম আৰু এতিয়া মই মোৰ লোৱাৰলেছ লাইনত ধুনীয়াকৈ মাস্কাৰা লগাই ল'ম তো মই ধুনীয়াকৈ মাস্কাৰা লগাই ল'লোঁ মই চকুৰ তলৰ এক্সট্ৰা পাউডাৰখিনি ধুনীয়াকৈ গুচাই ল'ম আৰু এতিয়া মই মোৰ মুখখন কণ্ট'ৰ কৰি ল'ম অৰ্থাৎ পাউডাৰ কণ্ট'ৰ কৰি ল'ম আৰু তাৰ কাৰণে মই এইটো লাইট ব্ৰাউন শ্বেডটো ল'ম আৰু এইখন পেলেট হৈছে নিক্সৰ কণ্ট'ৰ পেলেট তো মই মোৰ মুখখন ধুনীয়াকৈ পাউডাৰ কণ্ট'ৰ কৰি ল'লোঁ আৰু এতিয়া মই মৰ্ফেৰ ব্লাছাৰ লগাম আৰু মই এইটো পিচ কালাৰৰ যিটো শ্বেড আছে এইটো লগাম আৰু ধুনীয়াকৈ হাঁহি মই ব্লাছাৰখিনি লগাই ল'ম
আৰু মই ব্লাছাৰখিনিও ধুনীয়াকৈ লগাই ল'লোঁ আৰু এতিয়া মই মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰ ধুনীয়াকৈ মোৰ হাই পইণ্টছখিনিত লগাই ল'ম। আৰু মোৰ মেকআপটো পুৰা কমপ্লিট আৰু এতিয়া মই ফেচেছ কানাডাৰ মেকআপ ফিক্সাৰেৰে মোৰ মেকআপটো ধুনীয়াকৈ ফিক্স কৰি ল'ম। আৰু এতিয়া মই মোৰ ওঠৰ আউটলাইনটো ধুনীয়াকৈ মেবলিনৰ লাইনাৰে ড্ৰ কৰি ল'ম। আৰু এটা ধুনীয়া নিউড শ্বেড মই ধুনীয়াকৈ লগাই ল'ম। তো মোৰ মেকআপটো পুৰা কমপ্লিট আৰু এতিয়া মই ধুনীয়াকৈ ড্ৰেছ কৰি আহি আছোঁ। আৰু এইটো হৈছে মোৰ ফাইনেল লুক। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু অলপ হ'লেও কিবা সহায় হৈছে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ কিন্তু একদম নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। আৰু মই মোৰ সকলোবিলাক ফটোজ আৰু সৰু সুৰা কিছুমান মেকআপ ৰিলেটেড ভিডিঅ'জ মোৰ ইনষ্টাগ্ৰামত আপলোড কৰি থাকোঁ। তো মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ একদম নাপাহৰিব। মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী। আৰু আগন্তুক আপোনালোকে কেনেকুৱা ভিডিঅ' চাব খোজে মোক জনাব। মই চেষ্টা কৰিম তেনেকুৱা ভিডিঅ' আপোনালোকৰ কাৰণে আনিবলৈ। তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আগন্তুক মোৰ ভিডিঅ'বিলাক এনেকৈ চাই থাকিব বুলি আশা কৰিলোঁ। তো অতি সোনকালে লগ পাই আছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বি হেপী এণ্ড ষ্টে ষ্টাইলিছ।